নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে পুনৰবাৰ টিপছসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে, কিয়নো এই ভিডিঅ'টোত আমি আপোনালোকক জনাম যে কুকুৰাৰ কণীৰ উৎপাদন ক্ষমতা কেনেকৈ বৃদ্ধি কৰিব সেই বিষয়ে। চাওক বন্ধু বান্ধৱীসকল, যদি আপোনালোকৰ কুকুৰাবোৰে সময়ত কণী দিয়া নাই বা যদি কুকুৰাবোৰে কণী কমকৈ দি আছে, তেনেহ'লে এই ভিডিঅ'টো আপোনালোকৰ বাবে অতি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে আৰু সেইকাৰণে আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব। বন্ধু বান্ধৱীসকল, যদি আপোনালোকে এই চেনেলটোত প্ৰথমবাৰ আহিছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব। চাওক বন্ধু বান্ধৱীসকল, কুকুৰাবোৰে যে সময়ত কণী নাপাৰে বা কুকুৰাবোৰে যে কণী কমকৈ পাৰে তাৰ বহুতো কাৰণ আছে। প্ৰথম কাৰণটো হ'ল যে যদি আপোনালোকে কণী পৰা কুকুৰাবোৰক মাংস উৎপাদনৰ কাৰণে পোহপাল দিয়া কুকুৰাবোৰক যিবোৰ দানা খাবলৈ দিয়া হয়, যেনে ষ্টাৰ্টাৰ, ফিনিচাৰ, সেইবোৰ খাবলৈ দিয়ে। চাওক বন্ধু বান্ধৱীসকল, মাংস উৎপাদনৰ কাৰণে পোহপাল দিয়া কুকুৰাবোৰক যিবোৰ দানা খাবলৈ দিয়া হয়, সেইটো দানা যদি আপোনালোকে কণী উৎপাদনৰ কাৰণে পোহপাল দিয়া কুকুৰাবোৰক খাবলৈ দিয়ে, তেতিয়া সিহঁতৰ চৰ্বি বেছি হয়, লগতে সিহঁতৰ ওজন বৃদ্ধি হয়, যাৰ কাৰণে কুকুৰাবোৰে সময়ত কণী নিদিয়ে আৰু লগতে সিহঁতে কমকৈ কণী দিয়ে। কণী উৎপাদনৰ কাৰণে পোহপাল দিয়া কুকুৰাবোৰক সদায় লেয়াৰ দানা খাবলৈ দিয়া হয়। যদি আপোনালোকে কণী উৎপাদনৰ কাৰণে পোহপাল দিয়া কুকুৰাবোৰক লেয়াৰ দানা খাবলৈ দিয়ে, তেতিয়া কুকুৰাবোৰে সময়ত কণীও দিয়ে, লগতে কুকুৰাবোৰৰ কণীৰ উৎপাদন ক্ষমতাও বৃদ্ধি হয়। আৰু কণী উৎপাদনৰ কাৰণে পোহপাল দিয়া কুকুৰাবোৰক কোনখিনি সময়ত কি দানা খাবলৈ দিয়া হয় সেই বিষয়ে যদি আপোনালোকে বিতংভাৱে জানিব বিচাৰিছে, তেনেহ'লে সেই বিষয়ে আমি ভিডিঅ' আপলোড কৰি থৈছোঁ আৰু তাৰ লিংক আমি ডেছক্ৰিপশ্যন বক্সত দি থৈছোঁ। এই ভিডিঅ'টো শেষ হোৱাৰ পাছত সেই লিংকটো ক্লিক কৰি আপোনালোকে ভিডিঅ'টো চাব পাৰে। কুকুৰাবোৰে যে সময়ত কণী নাপাৰে বা কুকুৰাবোৰে যে কমকৈ কণী দিয়ে তাৰ দ্বিতীয় কাৰণটো হ'ল যে যদি কুকুৰাবোৰৰ কেলছিয়ামৰ অভাৱ হয়। চাওক বন্ধু বান্ধৱীসকল, কণী পৰা কুকুৰাবোৰক প্ৰচুৰ পৰিমাণে কেলছিয়ামৰ আৱশ্যক হয় আৰু যদি আপোনালোকে কণী পৰা কুকুৰাবোৰক বা কণী উৎপাদনৰ কাৰণে পোহপাল দিয়া কুকুৰাবোৰক প্ৰচুৰ পৰিমাণে কেলছিয়াম যোগান ধৰিব নোৱাৰে, তেতিয়া সিহঁতে সময়ত কণী নিদিয়ে, লগতে সিহঁতৰ কণীৰ উৎপাদন ক্ষমতাও কম হৈ যায়। কুকুৰাবোৰৰ কেলছিয়ামৰ অভাৱ পূৰণ কৰিবৰ কাৰণে আপোনালোকে দুটা কাম কৰিব পাৰে। প্ৰথমটো হৈছে ভেটেনেৰি দোকানৰ পৰা অষ্ট্ৰভেট কেলছিয়াম বা কেলছিকেয়াৰ কেলছিয়াম ক্ৰয় কৰি আনিব পাৰে আৰু সেইটো পানীত মিহলি কৰি কুকুৰাবোৰক খাবলৈ দিব পাৰে। চাওক বন্ধু বান্ধৱীসকল, যদি আপোনালোকে অষ্ট্ৰভেট কেলছিয়াম বা কেলছিকেয়াৰ কেলছিয়াম পানীত মিহলি কৰি কুকুৰাবোৰক সপ্তাহত তিনিদিন দিনত এবাৰ খাবলৈ দিয়ে, তেতিয়া সিহঁতৰ কেলছিয়ামৰ অভাৱ পূৰণ হয়, কিয়নো অষ্ট্ৰভেট কেলছিয়াম আৰু কেলছিকেয়াৰ কেলছিয়ামত প্ৰচুৰ পৰিমাণে কেলছিয়াম থাকে। কিন্তু আপোনালোকে যিকোনো ধৰণৰ এটা কেলছিয়ামহে ব্যৱহাৰ কৰিব। যদি আপোনালোকে অষ্ট্ৰভেট কেলছিয়াম ব্যৱহাৰ কৰে, তেনেহ'লে কেলছিকেয়াৰ কেলছিয়ামটো ব্যৱহাৰ নকৰিব, আৰু যদি আপোনালোকে কেলছিকেয়াৰ কেলছিয়ামটো ব্যৱহাৰ কৰে, তেনেহ'লে অষ্ট্ৰভেট কেলছিয়াম ব্যৱহাৰ নকৰিব, মানে যিকোনো ধৰণৰ এটা কেলছিয়ামহে কুকুৰাবোৰক খাবলৈ দিব। যদি আপোনালোকে এই দৰৱসমূহ কুকুৰাবোৰক দিবলৈ নিবিচাৰে, তেনেহ'লে আপোনালোকে ঘৰুৱা পদ্ধতি অৱলম্বন কৰিও কুকুৰাবোৰৰ কেলছিয়ামৰ অভাৱ পূৰণ কৰিব পাৰে। তাৰ কাৰণে আপোনালোকে ছজিনা গছৰ পাত কুকুৰাবোৰক খাবলৈ দিব লাগিব। চাওক বন্ধু বান্ধৱীসকল, ছজিনা গছৰ পাতত প্ৰচুৰ পৰিমাণে কেলছিয়াম থাকে, লগতে ছজিনা গছৰ পাতত আৰু বহুতো ভিটামিন আৰু মিনাৰেল থাকে, যিবোৰ কুকুৰাৰ কাৰণে অত্যন্ত উপকাৰী। ছজিনা গছৰ পাত আপোনালোকে তিনি ধৰণেৰে কুকুৰাবোৰক খাবলৈ দিব পাৰে। প্ৰথমটো হৈছে ছজিনা গছৰ পাত পিচি তাৰ ৰস উলিয়াই পানীত মিহলি কৰি কুকুৰাবোৰক খাবলৈ দিব পাৰে। দ্বিতীয়টো হৈছে ছজিনা গছৰ পাত ৰ'দত শুকুৱাই, আৰু সেই ছজিনা গছৰ পাতখিনি যেতিয়া ৰ'দত শুকাব, তেতিয়া সেইটো পিচি তাৰ পৰা পাউডাৰ বনাব আৰু সেই পাউডাৰখিনি পানীত মিহলি কৰি কুকুৰাবোৰক খাবলৈ দিব পাৰে। আৰু তৃতীয়টো হৈছে যে ছজিনা গছৰ পাত আপোনালোকে এনেকৈও কুকুৰাবোৰক খাবলৈ দিব পাৰে। চাওক বন্ধু বান্ধৱীসকল, যদি আপোনালোকে এনেকৈ ছজিনা গছৰ পাত কুকুৰাবোৰক খাবলৈ দিয়ে, তেতিয়া কুকুৰাৰ দানাৰ খৰচো কম হয়, লগতে কুকুৰাবোৰে ইয়াৰ পৰা প্ৰচুৰ পৰিমাণে ভিটামিন আৰু কেলছিয়ামো লাভ কৰে। যদি আপোনালোকে সপ্তাহত তিনিদিন বা চাৰিদিন কুকুৰাবোৰক ছজিনা গছৰ পাত খাবলৈ দিয়ে, তেতিয়া অন্ততঃ কেলছিয়ামৰ অভাৱৰ কাৰণে কুকুৰাবোৰৰ মাজত যিবোৰ সমস্যাই দেখা দিয়ে সেইবোৰ দেখা নিদিব। কুকুৰাবোৰৰ কেলছিয়ামৰ অভাৱ পূৰণ কৰিবৰ কাৰণে আপোনালোকে আৰু এটা কাম কৰিব পাৰে, আৰু সেইটো হৈছে কুকুৰাবোৰক কণীৰ বাকলিও খাবলৈ দিব পাৰে। চাওক বন্ধু বান্ধৱীসকল, কণীৰ বাকলিটো প্ৰচুৰ পৰিমাণে কেলছিয়াম থাকে, আৰু যদি আপোনালোকে কুকুৰাবোৰক কণীৰ বাকলি খাবলৈ দিয়ে, তেতিয়া তাৰ পৰাও কুকুৰাবোৰে প্ৰচুৰ পৰিমাণে কেলছিয়াম লাভ কৰে। তাৰ কাৰণে আপোনালোকে কি কৰিব, আপোনালোকৰ ওচৰত যিবোৰ হোটেল, ধাবা বা ফাষ্টফুডৰ দোকান থাকে, তালৈ আপোনালোকে যাব আৰু তাৰ পৰা আপোনালোকে যিমান পাৰে কণীৰ বাকলি সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিব। আৰু সেই কণীৰ বাকলি কণীখিনি যেতিয়া আপোনালোকে সংগ্ৰহ কৰি আনিব, তেতিয়া সেই কণীৰ বাকলিখিনি ৰ'দত ভালকৈ শুকুৱাব, আৰু যেতিয়া কণীৰ বাকলিখিনি ৰ'দত ভালকৈ শুকাই যাব, তেতিয়া সেই কণীৰ বাকলিখিনি ভালকৈ গুড়ি কৰিব আৰু তাৰ পাউডাৰ বনাব, আৰু সেই পাউডাৰখিনি দানাৰ লগত মিহলি কৰি কুকুৰাবোৰক খাবলৈ দিব।
পাঁচ কেজি দানার হিসাবত আপনাদের প্রায় ডের কেজি কণীর বাকলির পাউডার লব আর সেই ভালক মিহলি করে কুকুরাবুর খাবল দিব। সব বন্ধু বান্ধবী সকল কুকুরাবুর আপনাদের যুক্ত দানা খাবল দিয়ে সেই দানাতেই আপনাদের কণীর বাকলির পাউডার মিহলি করে কুকুরাবুর খাবল দিব। যদি আপনাদের সপ্তাহ তিনদিন বা চারিদিন কুকুরাবুর কণীর বাকলির পাউডার খাবল দিয়ে তারপর আপনাদের কুকুরার ক্যালসিয়ামর অভাব পূরণ করব পাৰিব। সব বন্ধু বান্ধবী সকল কুকুরার কণীর উৎপাদন ক্ষমতা বৃদ্ধি করবর কারণে এই কাম সমূহ করার উপরও আর কিছু সর সর কথার উপর আপনাদের নজর দিব লাগবে। যে কণী উৎপাদনের কারণে পোহপাল দিয়া কুকুরাবুর বা কণী পারি থাকা কুকুরাবুর এদিনত প্রায় ষোলো ঘন্টা পোহরের আবশ্যক হয়। যদি আপনাদের সিহঁতক ষোলো ঘন্টা পোহর দিব পারে সিহঁতে সময়ত কণী দিয়ে লগতে সিহঁতর কণীর উৎপাদন ক্ষমতাও ভাল হয়, মানে সিহঁতে বেশিক কণী দিয়ে লগতে সিহঁতর কণীর কোয়ালিটিও ভাল হয়। আর ইয়ার লগতে কণী উৎপাদনের কারণে পোহপাল দিয়া কুকুরাবুর আপনাদের যান পারে সেউজিয়া শাক পাচলির অংশ বা সেউজিয়া ঘাঁ বন খাবল দিব। সেউজিয়া শাক পাচলির অংশ বা সেউজিয়া ঘাঁ বনের ভিতর কুকুরাবুর আপনাদের কবির পাত, মূলার পাত, পালেং শাক, সজিনা গছর পাত, কলপাত, নেপিয়ের ঘাঁতে বিলাহীও খাবল দিব পারে। সব বন্ধু বান্ধবী সকল এই গোটেইখিন আপনাদের সর সর কাটিও কুকুরাবুর খাবল দিব পারে, নাইবা এই গোটেইখিন সর সর কাটি দানার মিহলি করে কুকুরাবুর খাবল দিব পারে। যদি আপনাদের শাক পাচলির অংশ বা সেউজিয়া ঘাঁ বন কুকুরাবুর খাবল দিয়ে কুকুরাবুরে ইয়ারপা বিভিন্ন ধরনের পুষ্টিও লাভ করে, কুকুরাবুর দানার খরচও কম হয়। বন্ধু বান্ধবী সকল এইখিনি আছিল কিছু তথ্য আমি আপনাদের জানালো। আর যদি আপনাদের ভিডিওটি চাই ভাল পালে আর ভিডিওটির জড়িয়ে কিনা এটা শিকিব পারিছো বুলি ভাবে তেনহলে অনুগ্রহ করে ভিডিওটি লাইক করে দিব আর যিমান পারে ভিডিওটি নিজের বন্ধুবর্গর মাজত আর পরিয়ালবর্গর মাজত শেয়ার করে দিব। এই ভিডিওটি এইখিনিতে সামরি মারিছো। ধন্যবাদ।